এটা মুৰগীয়ে যদি দিনে দুটাকে কণী পাৰে এক কেজি অখোৱা চাউলৰ দাম কিমান? অ' হৰি আও ৰাম, সিদ্ধাৰ্থ শৰ্মা মোৰ নাম। আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সেই ঘণ্টাটো বজাবলৈ নাপাহৰিব। এই মজা অংগনবাদী হয় লওঁ নহয় পুৰা ষ্টুডেণ্ট বনাই দিওঁ মই অকে কে চাৰে যে মোক পুৱা মম কৰিছে হয় নেকি মোক যে দায়িত্ব দিছে আকৌ ডিঙি ৰেপাৰ ডিঙি পাৰ এক কেজি পুঠি মাছৰ দাম যদি 32,000 হয় তেতিয়াহলে 16 গ্ৰাম পুঠি মাছৰ দাম কিমান উলিয়াম? উত্তৰটো নাজানিছো পুঠি মাছ খাই বেয়াই পাওঁ যদি তোৰ ডিঙিটো কি লৈ আছে অংক যদি মূৰত নোসোমাই ন মই আকৌ বেলেগ মাষ্টৰ কিন্তু এই শিলেদি মোৰ থেতেলিয়াই ভিতৰত জ্ঞান ভৰাই দিয়া লৰা মই দে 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 এটা মুৰ্গীয়ে যদি দিনে দুটাকে কণী পাৰে এক কেজি অখোৱা চাউলৰ দাম কিমান? এটা মুৰ্গীয়ে যদি দুটা কণী পাৰে পঢ়া শুনাৰ মাজত মোবাইলটো কেলে লাগিছে? পঢ়া শুনা এটা ভালকে নাজানো তোক মোবাইল লাগে কমলৰ ভনীয়েকৰ বয়স কিমান? 16 বছৰ চা এ বঢ়িয়া এইটো পুৰা হিচাপ আছে ন কমলৰ ভনীয়েক যে অকে নেলু এইটো আগতে পঢ়ি থৈছো নাই এইটো অংক তই পঢ়ি পঢ়িয়ে ধ্বংস হলি নেলু ছোৱালী ধান্দা বাদ দে অংক কৰ এইখন যে জুগনু অংগনাবাদী হয় অকে ওসা কোন সহজ সহজ সুধকছো এবাৰ মডেল কোয়েশ্চন সুধিছো কি মডেল কোয়েশ্চন সা মডেল কোয়েশ্চন হৈছে এটা মডেল থাকিব এটা কোয়েশ্চন থাকিব দুইটা মিলাই মডেল কোয়েশ্চন অকে বুঝি না পাইছো সা ও মালিঙ্গা কেনে কি বুজা নহয় তো মানে কথাটো হৈছে এটা বাপেক চাৰিটা সন্তান অকে এটা প্ৰশ্ন চাৰিটা উত্তৰ তাৰ মাজৰ পৰা ক'ব লাগিব শুদ্ধ উত্তৰ অকে ঠিক আছে তোৰ সম্পদকে কি প্ৰিয় নম্বৰ 1 ভাত নম্বৰ 2 চাকৰি নম্বৰ 3 কমলৰ ভনীয়েক নম্বৰ 4 মোবাইল কোনটো প্ৰিয় ইমিডিয়েট কোনটো ভাল পাওঁ তই ওসা উত্তৰটো মই পাইছো কিন্তু নকওঁ ওসা কিয় নকওঁ আপুনি পিটিব ওসা মই যে পিতা ঘৰৰ মাষ্টৰেই নহয় মই জুগনু অংগনাবাদী হয় ডাইৰেক্ট মোৰ চুৰিৰ খেলা আৰু জ্ঞান বিলাওঁতে যিমান পাৰ মোবাইলৰ চিন্তা বাদ দি পঢ়িবি নে ভালকে হিচাপ ভালকে কৰিবি নে কৈ দিবি কে কেক যে পুৰা জ্ঞান তোক দি থৈ গৈছো অকে ঠিক আছে এইখন যে জুগনু অংগনাবাদী হয় অ' মালিঙ্গা মোক কাটিবলৈ আহিছ আছাইয়ে পেলাই দিম তা কবলৈ আহিছে ম
মোবাইল টেবুলো না লাগিছে আৰু একো না লাগিছে আছা ওকে কেসা আপোনা ভাইকে দেবু গালি পাইছে মনে মনে বহি আছহি যে কি হল আজি মু মনটো অকন বেয়া লাগি আছে হেকানে কাউ লগত কথা না পাতিছো অকলে অকলে বহি আছো মন বেয়া লাগি বলে আকো কি হল আরে কি হল নক কিয় হেই যা নকলে নাই মোর ইনিও টাইম নাই যা তহত তে কে কে সাথে পা বেয়া মানু আছে কে কে দাইনু আকো তো কি করিলে আজি পা সাবিছো মই যে কেকে চাক চাহ দিবলৈ নাহিছো কিন্তু তহঁতক চাহ দিবলৈ আহিছো ইচ ৰাম জানো পাই কিনো কৈ থাক ভালকে কথা এটা নক যা মনে মনে বহি থাক অ' চি কটা মই গম পাই গৈছো তহঁতৰ যে থানা যে সবৰে পেটটো পচিছে ঐ চৰ লাগে হা সবকে কিয় আজৰিছ আজৰি মেজা সবকে আজৰিছো আৰু চোলা বুটাম চোলাম চিঙি পেলাইছো বেছি পাগল হৈছ নেকি হা গাত শনি লাগিছে লাগিছে চা অকল শনিয়ে নালাগিছে খুব মঙ্গল বহুত বৃহস্পতি সব লাগিছে হেই যা মোক চুপতি মাৰি নাথাকিবি যাবলৈ দিছ ঠিক আছে ইয়াৰ পৰা যে এনেও নগৈছো তই যে মোৰ বা আছ